নমস্কাৰ, মই ভাস্কৰ জ্যোতি শইকীয়া আৰু আপোনালোকে চাবলৈ আৰম্ভ কৰিছোঁ নিউজ 18 অসম নৰ্থ ইষ্ট। আজি আমাৰ লগত এগৰাকী বিশেষ কবি উপস্থিত আছে। কবি বুলি এইকাৰণে কৈছোঁ, তেওঁ কবিতাই সকলোকে মুগ্ধ কৰিছে আৰু তেওঁক প্ৰথমে মই চিনাকি কৰি দিয়া যিহেতু প্ৰয়োজন নাই, তেওঁ এটা কবিতা যিহেতু সন্দিকৈ কলেজৰ তুমি সাগৰিকা বৰদলৈ অতি জনপ্ৰিয় কবিতা, সেই কবিতাৰ যি ৰচক বা যি স্ৰষ্টা উপস্থিত আছে প্ৰণৱ দা, প্ৰথমে স্বাগতম জনাইছোঁ। এটা যিহেতু ফাগুন সমাগত, মাঘ আহি আছে, কেনেকুৱা ধৰণৰ অনুভৱ? যিহেতু কবিসকলৰ এক বিশেষ অনুভৱ হয় ফাগুন অহাৰ লগে লগে বা শীত অহাৰ লগে লগে, কুঁৱলি পৰাৰ লগে লগে বিশেষ অনুভৱ হয়, কি ক'ব বিচাৰিব? শৰৎকালৰ পৰাই ভাল লাগে, গ্ৰীষ্মৰ তীব্ৰ দহন আৰু বৰ্ষাৰ যি আমাৰ বৰ্ষাই আমাক যি ধৰণৰ নুগুণাগতি কৰে, বানপানী আদিয়ে আদিকে ধৰি, তাৰ পৰা যেতিয়া শৰৎকাল সোমায় তেতিয়াই আমাৰ সকলোৰে মন প্ৰাণ ভাল লাগে মানুহৰ, আৰু লেখকবিলাকৰ শিল্পীবিলাকৰ আৰু বেছি ভাল লাগে, কাৰণ সৃষ্টিৰ এটা পৰিৱেশ পোৱা যায়। তাৰপিছত শীত আহিলে এতিয়া, আৰু শীত অহাৰ লগে লগে আকৌ মনটো বেছি ভাল লাগি গৈছে। চাৰিওফালে কুঁৱলী, সোণালী ধাননিৰ ওপৰত কুঁৱলীৰ আচ্ছাদন, গাখীৰৰ সৰৰ দৰে কুঁৱলী সৰা, সেই দৃশ্যবিলাকে মন মুগ্ধ কৰি তোলে। আৰু বিশেষকৈ আমি গাঁও ভাল পোৱা মানুহ, গতিকে গাঁৱৰ দৃশ্যবিলাকে গোটেই অসমৰ এটা চৰিত্ৰ ফুটাই তোলে এই শীতত, মূলতঃ শীতত। খুব ভাল লাগি আছে আৰু লিখা মেলা কৰি আছোঁ, যিহেতু এতিয়া গ্ৰন্থমেলা আহি আছে, গ্ৰন্থমেলাত কিতাপ উলিয়াব লাগিব, আৰু নাটকৰ কাম কৰি আছোঁ, চিনেমাৰ কাম কৰি আছোঁ, এনেদৰে ব্যস্ত হৈ আছোঁ। আমি যদি গৈ গৈ কথা পাতোঁ এইফালে, যিহেতু বতৰটো অতি আজি সুন্দৰ আৰু কবিসকলৰ বাবে হয় বতৰ নহয় পৰিৱেশ বা প্ৰাকৃতিক যিখিনি বস্তুক লৈ আপুনি নিশ্চয়কৈ কবিতা লিখি ভাল পায়, সকলোৱে ভাল পায়, তেনেকুৱা ধৰণৰ কবিতা প্ৰেমৰ ক্ষেত্ৰতে হওক, এনেকুৱা বতৰক লৈ এটা যিহেতু আজি প্ৰথমেই আপোনাৰ পৰা শুনিম, যিহেতু সকলোতকৈ চৰ্চিত কবিতা সন্দিকৈ কলেজৰ তুমি সাগৰিকা বৰদলৈ, তাৰ যদি দুটামান কলি আপোনাৰ পৰা শুনিবলৈ পাওঁ, দুষাৰিমান শুনিবলৈ পাওঁ আপোনাৰ পৰা। এইটো কবিতা আৰু সকলোৱে ভাল পায়, কি কাৰণত ভাল পায় ময়ো নাজানো। সন্দিকৈ কলেজৰ তুমি সাগৰিকা বৰদলৈ। তুমি সাগৰিকা বৰদলৈ কুশলে আছাতো, তোমাৰ বাবেই মোৰ শব্দৰ দুহাতত গজি উঠে সুমনীয়া, পাণ বজাৰলৈ নাযাবা সন্ধিয়া, সান্ধ্য আইনেৰে মাতাল দীঘলী পুখুৰী পাৰ অশ্লীল হৈ পৰিব পাৰে তৰাবোৰ, কিমান অশান্ত বতাহ নিশান্তৰ কামনা। সাগৰিকা তুমিতো জানাই মই প্ৰেমিক চৰাই, তোমাৰ অভিমানৰ পুখুৰী সিঁচি লৈ আহিম দৰিকণা, মোৰ একুৱাৰিয়ামত নাচিব সি, মই দৰিকণা ধৰিবলৈ বৰশী নাভাওঁ, তোমাৰ দুখৰ পোচাক ধুবলৈ মই ধোবা হওঁ, তুমি কি ভাল পোৱা গৰমত চিত্ৰা মিৰিণ্ডা নে পেপচি থামছআপ, আমেৰিকা আমাৰ বাবে ঘৃণনীয় শব্দ, ঘোলা পানীত কলে ৰাখা যৌৱন প্ৰাপ্ত মোৰ দেশৰ অযুত শৈশৱ, তুমি কি ভাল পোৱা মেডোনা নে মাইকেল জেকচন, মোক বধিৰ কৰি পেলোৱা সাগৰিকা, সেই চিঞৰ বুভুক্ষু মানুহৰ মই সহিব নোৱাৰোঁ, আশীৰ দশকৰ মাজেৰে খোজ কাঢ়ি অহা প্ৰতিজন মানুহক সোধা, বেত্ৰাঘাটৰ সংজ্ঞা আইসকলক সোধা, তেওঁলোকক কিমানবাৰ উলংগ কৰা হৈছিল অন্ধকাৰত, চোলাৰ জেপত যেতিয়া লৈ ফুৰো হৃদয় ৰঙৰে তীখাম, বন্ধুসকলে জোকায় কিয় লৈ ফুৰা ৰেচনৰ কাৰ্ড, তেওঁলোকেতো নাজানে তাত লিখা থাকে বসন্ত আৰু প্ৰেমৰ ঠিকনা। সাগৰিকা তুমি চিচিফাছৰ সাধু শুনিছানে স্পাৰ্টাকাছৰ, কিদৰে মাংস খাওঁ বুলি ছাগলীৰ মূৰটোলৈ উভতে শিক্ষক বাইৰণ, টিবিত মৰে খেতিয়ক কিটছ উতনুৱা চেলি নিৰুদ্দিষ্ট হয়, মহানগৰত মৌন বুদ্ধ মৃত ঈশ্বৰ ক্ৰুচবিদ্ধ যীশু, তুমি হিকমতক কেতিয়াবা হাত দুখন খুজিছানে লোৰকাক নেৰুতাক, খাবা খোৱা মোৰ হৃদয় ৰুচিয়াৰ ভটকা, খাই জানো চাহে খিল খিলাই তোমাৰ হৃদয়ৰ এপাক খৰিকা যায়, মই ধূমপান কৰোঁ মোৰ নিচা, তুমি এটা গানৰ চিগাৰেট, লগ পালে মোৰ দেউতাক সুধিবা তেওঁৰ নিচা পথাৰৰ সেউজীয়া অৰণ্যৰ দুখ, শোষণৰ ভৰত তেওঁ এজন কুজা মানুহ, দুখৰ অৰণ্য নাথাকিলে ক'ত আহি জিৰাবহি সুখৰ চৰাই, এদিন তুমিও গুচি যাবা মোৰ হৃদয়ৰ ৰক্ত জবা ছিঙি জালুকবাৰী নাইবা গৃহিণী, দুখৰ বতাহতো যদি উৰি থাকে তোমাৰ হাঁহিৰ নিচান, অ' নতুন দিনৰ আংচাং চুকি দি যাবা মাথো মোৰ কলমত তেজৰ চিয়াহী, বাৰুদৰাখৰ লিখিম তুমি সাগৰিকা বৰদলৈ কুশলে আছাতো। ধন্যবাদ। অতি সুন্দৰ, অতি সুন্দৰকৈ তেওঁ নিজৰ কবিতা আবৃত্তি কৰিছে। আৰু দাদা, আৰু এটা কথা সোধোঁ, আপোনাৰ ৰিচেণ্টলি এটা কবিতা শুনিছিলোঁ, আপুনি ফেচবুকত আপলোড কৰিছিল যে আপোনাৰ নিজৰ কথিত ভাষাক লৈ এটা কবিতা ৰচনা কৰিছিল। কবিতা কথিত ভাষাক লৈ কবিতা ৰচনা কৰাটো মানে কেনেকুৱা ধৰণৰ হ'ব দাদা? যিহেতু সকলোৱে লিখিত ভাষাৰ কবিতাসমূহ পঢ়িবলৈ ভাল পায় বা কবি সাহিত্যিকসকলে প্ৰায় লিখিত ভাষাতেই কবিতাসমূহ লিখা দেখা যায়, কিন্তু আপুনি যিহেতু কবিতা নিজৰ কথিত ভাষাত ৰচনা কৰিছিল, তাৰ পৰা অলপমান যদি আপোনাৰ পৰা শুনিবলৈ পাওঁ। আচলতে অসমীয়া জাতিটো আৰু ইয়াৰ ভাষাটোৰ ইমান বিচিত্ৰতা আছে, বিভিন্ন জনগোষ্ঠীৰ সংস্কৃতি, বিভিন্ন জনগোষ্ঠীৰ ভাষা আৰু অঞ্চলভিত্তিক যিটো ভাষিক ৰূপ, ইয়ে অসমীয়া ভাষাটোক বৈচিত্ৰ প্ৰদান কৰিছে। যেনেদৰে আমাৰ সোণোৱাল কছাৰীসকলৰ অসমীয়াটো বেলেগ, মৰাণসকলৰটো বেলেগ, শৰণীয়া কছাৰীটো বেলেগ, কামৰূপীয়া নলবৰীয়া বৰপেটীয়া বা গোৱালপাৰীয়া ধুবুৰীৰ মানুহখিনিৰ বেলেগ, তাৰ মাজতো কিন্তু আমাৰ মূল ভাষাটো হৈছে যিটো আমি মান্য
যিটো আমি মান্য অসমীয়া কওঁ সেইটোৱে আমাৰ সদায় সকলোৰে কাৰণে আদৰণীয় আৰু এই মান্য অসমীয়াটোৱে আমাক সকলোকে একতাৰ দোলেৰে বান্ধি ৰাখিছে। তাৰ মাজতো কেতিয়াবা যিহেতু আমাৰ যি ভাষাৰূপ বা উপভাষা বা কথিত ভাষা সেই শব্দসমূহ ইমান শক্তিশালী, প্ৰথমতে এইবিলাক অভিধানত অন্তৰ্ভুক্ত হোৱা নাছিল, কিন্তু আজিকালি হেমকোষ হওক চন্দ্ৰকান্ত অভিধান হওক সকলো অভিধানে আমাৰ কথিত ভাষাৰ শব্দবিলাকক সংবিধান অভিধানত অন্তৰ্ভুক্ত কৰি পেলাই ভাষাটো আকৌ বেছি শক্তিশালী কৰিবলৈ সক্ষম হৈছে। আৰু মামনি ৰয়ছম গোস্বামী বাইদেউ যেতিয়া উপন্যাস লিখিছিল তেওঁ তাত সংলাপবিলাক দক্ষিণ কামৰূপীয় ভাষাত দিছিল। আমি যেতিয়া অদাজ্য চিনেমাখন চাইছোঁ তেখেতৰ উপন্যাসৰ আধাৰত, তেতিয়াও দেখিছোঁ কথিত ভাষাৰ কি বিচিত্ৰতা মধুৰতা। গতিকে এই বিচিত্ৰতা মধুৰতাই অসমীয়া ভাষা অসমীয়া জাতিৰ সম্পদ। আৰু কেতিয়াবা মই নিয়মীয়াভাৱে নিলিখোঁ বাৰু, মই মান্য অসমীয়াতেই লিখি ভাল পাওঁ যিটো লিখিত অসমীয়া, কেতিয়াবা দুই এটা কবিতা মই তেনেকৈ লিখোঁ। তাৰ যদি অকণমান কলি আপোনাৰ পৰা শুনিবলৈ অঁ, মোৰ সেই কবিতাটো আছিলে হাতখলা পুখুৰীৰ পাৰত তোমাক একবাৰ লগ পাবা মন যায়, হাতখলাৰ পুখুৰীৰ পাৰত তোমাক একবাৰ লগ পাবাৰ মন যায়। গোটেইটো মনত নাই এতিয়া। তাৰমানে গাঁৱলীয়া আপোনাৰ পুৰণি যি স্মৃতি আছে তাক লৈ কেনেকুৱা ধৰণৰ স্মৃতি লৈ হয়? মানুহ মাত্ৰেই স্মৃতিকাতৰ, কবিয়ে কৈ গৈছে আমি সকলোৱে স্মৃতিতে জীয়াই থাকোঁ আচলতে। আৰু যেতিয়া বয়স বাঢ়ে স্মৃতিবিলাকে আমাক আৰু অধিক কাতৰ কৰি তোলে, আৰু যেতিয়া আমি বাৰ্ধক্যৰ ফালে গৈ থাকোঁ তেতিয়া আমি স্মৃতিকেই সুঁৱৰি সময় পাৰ কৰোঁ। গতিকে স্মৃতিয়ে মোকো কাতৰ কৰে। যেতিয়া অকণমান ডেকা আছিলোঁ, বেছি ডেকা আছিলোঁ, তেতিয়া স্মৃতিবিলাকে ইমান কাতৰ কৰা নাছিল। আজি যেতিয়া মহানগৰীক জীৱন আমাৰ, আমি তেতিয়া আমাৰ মনত পৰে, আইতালে মনত পৰে, ককালে মনত পৰে, সাধুকথাবিলাকলৈ মনত পৰে, গাঁৱৰ সেই বিচিত্ৰ জীৱনলৈকে মনত পৰে, ধাননি পথাৰলৈ মনত পৰে, গাঁৱৰ কুঁৱলী নিয়ৰ গাঁৱৰ ধূলি এই সকলোলৈকে মনত পৰে এতিয়া। আৰু এই মনত পৰাটোৱে সৃষ্টিসমূহক ঘৰ গুণা কৰি তোলে, স্মৃতিকাতৰ কৰি তোলে আৰু সৃষ্টিটি অৰিহণাও যোগায়। যিহেতু আপুনি এগৰাকী কবি মানুহ, যেতিয়া কবি প্ৰেমত পৰে, এনেওতো কবিতাত আপুনি প্ৰেমত পৰেই, যেতিয়া আপুনি প্ৰেমত পৰিছিল, যেতিয়া আপোনাৰ প্ৰেয়সী আছিল, কেনেকুৱা ধৰণৰ কবিতাসমূহ ভাল পাইছিল তেওঁ? যিহেতু আপুনি তেতিয়া নিশ্চয়কৈ তেনেকুৱা ধৰণৰ কবিতাসমূহ তেওঁৰ কাৰণে লিখিছিল, তেনেকুৱা যদি কবিতা এটা আপুনি প্ৰকাশ নকৰা কবিতা যদি আপোনাৰ পৰা শুনিবলৈ পাওঁ। এতিয়া মোৰ একেবাৰে মই সৰুতে মানে কৈশোৰতো মানুহৰ প্ৰেম হয়, এতিয়া লুকাই ৰাখি লাভ নাই, মোৰ তেনেকৈ এটা প্ৰেম হৈছিলে নীৰুলৈ। নীৰু বুকুত কেলেই গামোচা লওঁ আজিকালি, মই দেখোন নলওঁ তয়ো নল'বি, আয়েৰক কবি পিতাৰকো তই কম বয়সীয়া ছোৱালী। নীৰু আহ বৰষুণত তিতো, হাতত ধৰোনে ধৰোনে তোৰ, কিহৰনো লাজবোৰ তোৰ নকৈ ফুলিল, তোৰ কাণ ফুলি চুই চাব খুজি ঠেত, তই ইমান সলনি ফুলি ঠেত। নীৰু যোৱা সাতোটা দিন তই ক'ত আছিলি, জলকীয়াৰে আমি ইমান ৰবাব খালোঁ, তই ভাগ নাপালি, লোকে কোৱা শুনিছোঁ তই বোলে গোপনে কিবা ডাঙৰ হলি। উৰুলি এজলকৰে সৈতে তই গাঁও এৰি কলৈ যাবলৈ ওলাইছ নীৰু, ওৰণি দাঙি এবাৰ চাচোন, মই কাৰ হতে কৰদৈ খাম, কাৰ হতে গছৈ সৈতিয়া ধৰিম, কৈ জানিৰু তোক আৰু আমনি নকৰোঁ। এয়া প্ৰথম প্ৰেমৰ কবিতা মোৰ, প্ৰথম যেতিয়া আপোনাৰ কৈশোৰ নহওঁতে প্ৰেম হৈছিল তেতিয়া। আৰু যিহেতু দাদা সমাগত যি গুৱাহাটী গ্ৰন্থমেলা, সকলো অধীৰ আগ্ৰহেৰে বাট চাই থাকে, কেনেকুৱা ধৰণৰ আপুনি এবাৰ দৰ্শকক কি দিব বিচাৰিব, পাঠকক কি দিব বিচাৰিব, যিহেতু আপোনাৰ কবিতাক লৈ সকলোৱে আগ্ৰহেৰে বাট চাই থাকে, এবাৰ নতুনকৈ প্ৰণৱদাৰ কবিতা আহিব, তেওঁ কবিতাসমূহ পঢ়িব, সকলোৱে অধীৰ আগ্ৰহেৰে বাট চাই আছে, কেনেকুৱা ধৰণৰ কবিতা আহিব বা কি কি এবাৰ কিতাপ আপুনি উপহাৰ দিব? এতিয়া চাৰিওফালে গ্ৰন্থৰ বতৰ, আকৌ আমাৰ 29 তাৰিখৰ পৰা ডিচেম্বৰৰ পৰা গুৱাহাটীৰ গ্ৰন্থমেলাখন হ'ব অসম প্ৰকাশন পৰিষদ আৰু বিক্ৰেতা সংস্থা, আৰু আমি অধীৰ আগ্ৰহেৰে সকলো লেখক কবি শিল্পী বা আমাৰ পাঠক ৰাইজ ৰৈ থাকে। এইখনৰ আনন্দটোৱে বেলেগ, আৰু ইয়াক এটা বৌদ্ধিক জাগৰণলৈ ইতিমধ্যে ৰূপান্তৰিত হৈছে। আৰু ইয়াতে পাঠকৰ ইয়াতে এটা কথা ক'ব লাগিব যে মানুহে যে কিতাপ নিকিনাৰ যিটো অভিযোগ, সেই অভিযোগটো গুৱাহাটীৰ গ্ৰন্থমেলাখনে কিন্তু প্ৰতি বছৰে নাকচ কৰি আহিছে। 10-12 কোটি টকাৰ কিতাপ ইয়াত বিক্ৰী হয় বা তৰুণ প্ৰজন্ম ইয়াতে আহি কিতাপ কিনে। তেনেদৰে কিছু সংখ্যক পাঠক আছে যিয়ে কবিতা ভাল পায়, আমাৰ কবিতাৰ গ্ৰন্থ ক্ৰয় কৰিবলৈ আহে। মোৰ এতিয়া গ্ৰন্থ বজাৰত আছে প্ৰেম জিন্দাবাদ, মৃত্যু মুৰ্দাবাদ, বিদিশা আহিছে, আৰু এইবাৰ মোৰ নতুনকৈ ওলাব মঞ্জুৰি লোকগল্প। তাৰোপৰি মোৰ পুৰণা কাব্যগ্ৰন্থৰ 17 নম্বৰ সংস্কৰণটো ওলাব সন্দিকৈ কলেজৰ সাগৰিকা বৰদলৈ। কেনেকুৱা ধৰণৰ কবিতা তাত থাকিব, প্ৰেমৰ বা দুখৰ বিষাদ, কেনেকুৱা ধৰণৰ কবিতা? এই অকণমান আগতে পতা কথা মঞ্জুৰি লোকগল্পত বিষাদৰ কথা আছে, বিষণ্ণতাৰ কথা আছে, পুৰণি দিনবোৰৰ কথা আছে, পুৰণি চৰিত্ৰবোৰৰ কথা আছে, এই যে সম্পৰ্কবিলাক হেৰাই যায়, আকৌ যে বিচাৰি গৈ আমি উভতি গৈ পেলাই সেই সম্পৰ্কবিলাকক নাপাওঁ, বা কিছুমান মানুহ চিৰদিনৰ বাবে নোহোৱা হৈ যায় জীৱনৰ পৰা, আৰু এদিন হঠাৎ গৈ আমি যেতিয়া বিচাৰোঁ তেতিয়া তেওঁলোকক আমি যেতিয়া লগ নাপালে হৃদয়ে হাহাকাৰ কৰে, চেতনাই হাহাকাৰ কৰে, তেনে কথাবোৰেৰে মোৰ এই কাব্য সংকলন মঞ্জুৰি লোকগল্প। তাৰপৰা যদি অলপমান যদি আপোনাৰ গোটেই মোৰ একেবাৰে মনত নাই, তাত এটা কবিতা এনেকুৱা, তাৰ এটা কবিতা এনেকুৱা, ৰুদ্ৰ তই ঠিকেই আছ, এটা চৰিত্ৰ গুৱাহাটী মহানগৰৰ পৰা উভতি যায়, যিটো চৰিত্ৰৰ লগত এই চৰিত্ৰটোৱে শৈশৱ কটাইছিল,
আৰু সেই রুদ্র নামৰ চৰিত্ৰটো সদায় কষ্ট কৰিছিল আৰু গুৱাহাটীত ডাঙৰ দীঘল হোৱা চৰিত্ৰটোৱে সদায় আৰামত থাকিছিল। চাইকেল যদি চলাইছিল রুদ্রই, আগৰ হেণ্ডেলত বা পিছৰ কেৰিয়াৰত বহিছিল এই চৰিত্ৰটোৱে। এই তেনেকুৱা চৰিত্ৰটাক বিচাৰি যায় আমাৰ নায়কে আৰু বিচাৰি গৈ রুদ্রক দেখে যে রুদ্র এতিয়া নাই, সমাহিত হৈ আছে, এনেকুৱা ধৰণৰ কবিতা আছে। প্ৰেম বিষাদ সকলোবিলাক কিতাপ আপুনি ইতিমধ্যে রচনা করেছে, যেহেতু আজি বতৰটো কথা আমি পুনৰবাৰ কৈছোঁ, যিহেতু ধুনীয়া বতৰ, বতৰটোক লৈ যদি এটা কিবা ফাঁকি যদি আপোনাৰ পৰা শুনিবলৈ পাবা, কিবা এষাৰ যদি শুনিবলৈ পাওঁ, যিহেতু গাঁও অঞ্চলত নিশ্চয়কৈ দাৱনীয়ে বৰ্তমান ধান্দাই আছে, ডাঙৰীয়া নাই ডাঙৰীয়া আনি আছে, মৰণা মাৰে মৰণা মাৰি আছে, গাঁও অঞ্চলৰ লগত এই যদি পৰিৱেশ গুৱাহাটী মহানগৰ কংক্ৰিটৰ যি গুৱাহাটী মহানগৰ, আপুনি মিলাই যদি এটা সৰুকৈ যদি দৰ্শকক যদি আপুনি উপহাৰ দিব পাৰে। আজি সঁচাই অকণমান বেলেগ হৈছে বতৰটো, এই দুপৰীয়া ভৰ দুপৰীয়া কুঁৱলী ৰাস্তাটোত মহানগৰ আজি সেমেকি আছে, ভালো লাগিছে আমাৰ, যদিও মনটো অকণমান বিষাদ কাটৰ। আৰু এতিয়া পথাৰত দাৱনীবিলাকে ঠাণ্ডাই আছে, এতিয়া আকস্মিকভাৱেনো কি কবিতা ক'ম, ৰবাব টেঙা খাই আছে, তেনেকুৱা কবিতা মোৰ যথেষ্ট আছে, কিন্তু এতিয়া মোৰ মনত নাই। বিশেষকৈ মোৰ প্ৰথম কাব্য সংকলনখনত তেনেকুৱা আছে যে মই ৰবাব কাটি থবি, তোৰ ৰবাবৰ কোঁহটো মোৰ ওঠত লাগিলে তোক চুমা খোৱা যেন লাগিব, এনেকুৱা কথাৰে প্ৰেমৰ কবিতাবিলাকে এনেকুৱা সময় নিশ্চয় কৰিলে, যিহেতু নিশ্চিতভাৱে এইখিনি সময় আমাক খুব উদ্বাউল কৰি ৰাখে, বিশেষকৈ সোণালী ধানৰ ৰঙে আৰু সৰিয়হ ফুলৰ ৰঙে খুব মানে কি উন্মাদ কৰি তোলে, উন্মনা মন এটা জগাই তোলে। ফাগুন আহিব দাদা, ফাগুনলৈ মাজত মাথো এমাহ বাকী, মাঘ সোমোৱাৰ পিছতেই ফাগুন আহিব, পচুৱা বতাহ বলিব, বা প্ৰেমিকসকলৰ মনত কেনেকুৱা ধৰণৰ আনন্দ এতিয়া ফাগুন আহিব বুলি, বা যিহেতু কুঁৱলী নামিছেই বৰ্তমান, কেনেকুৱা ধৰণৰ আনন্দ কি ক'ব বিচাৰে? ফাগুনক অকণমান মোৰ ভয় লাগে, বহুত কবিয়ে ফাগুনক ভাল পায়, নৱকান্তৰ বুঢ়াইটো নীলাচ ফাগুন বুলি কৈ গৈছে, দুষ্ট ফাগুন বুলি কৈ গৈছে, মই অকণমান কি দিগদাৰ পাওঁ, ধূলিৰ খুব অত্যাচাৰ হয়, মই সেইকাৰণে মই যিটো কবিতা লিখিছোঁ ফাগুনক লৈ, সেই কবিতাটোৰ নাম দিছোঁ চাচকপ ফাগুন। মানে ফাগুনে চাচকপৰ ৰোগীসকলক কি কষ্ট দিয়ে, সম্পূৰ্ণ এটা বেলেগ ধৰণৰ কনচেপ্ট এইটো মোৰ। বেলেগক যেনেদৰে ফাগুন শিমলু পলাশে উজ্জীৱিত কৰে বা উদ্বেলিত কৰি তোলে, মোক তেনেকৈ নকৰে। মোৰ মনত পৰে সেই এজমা ৰোগীসকলৰ কথা, চাচকফত ভুগি থকা মানুহবোৰৰ কথা, বা বৃদ্ধ মানুহবিলাকৰ কথা, যিয়ে বাহিৰলৈ ওলাব নোৱাৰে ধূলিৰ ধুমুহা পচোৱাৰ কাৰণে। গতিকে মই অকণমান ব্যতিক্ৰমভাৱে চাচকফ ফাগুন বুলিহে লিখিছোঁ কবিতা। মানে ফাগুনে সকলো যি কবি বা লেখকসকল আছে তেওঁলোকৰ মনলৈ যে প্ৰেম নমাই আনিব এনেকুৱা নহয়, কিন্তু এটা কথা যে ফাগুনে কিন্তু গোটেই সময়ছোৱা মনটো উৰুঙা ৰিঙা কৰে, গা মানে শৰীৰ মন কিবা পিৰপিৰাই থাকে, ৰাই যাই কৰে, এইটো কিন্তু ফাগুনৰ এটা বিশেষ চৰিত্ৰ বা বৈশিষ্ট্য, সেইটোৰ পৰা কোনেও ৰক্ষা পাব নোৱাৰে। আমাৰ যিটো শৰীৰ ৰাই যাই কৰা, মন ৰাই যাই কৰা বতৰ, আৰু ৰিঙা উৰুঙা লগা, খুব কেতিয়াবা বিষাদ বিষাদ বিষণ্ণতা যেন বিয়পি আহে, তাৰপিছত আকৌ আমি ৰৈ থাকোঁ, বহাগ আহিব, বসন্ত আহিব, আকৌ ভাল লগা দিনবোৰ আহিব। মই ধন্যবাদ জ্ঞাপন কৰিছোঁ দাদা, ভাল লাগিলে। এই আছিল প্ৰণৱ কুমাৰ বৰ্মন, অতি সুন্দৰকৈ তেওঁৰ যি পুৰণি প্ৰেমৰ যি পুৰণা তেওঁৰ দিনত প্ৰেম কৰিছিল, বা কৈশোৰ নহওঁতে তেওঁ যি প্ৰেম কৰিছিল তাৰ পৰা আৰম্ভ কৰি বৰ্তমানলৈকে, বা ফাগুনৰ যি মাহাত্ম, বা তেওঁ নিশ্চয়কৈ কৈছে যে ফাগুনে প্ৰেমিকসকললৈ মন ৰাই যাই কৰে, কিন্তু যিসকল বৃদ্ধ লোক আছে বা যিসকল অসুস্থ লোক আছে তেওঁলোকৰ ক্ষেত্ৰত কেনেকুৱা ধৰণৰ প্ৰভাৱ পৰে, তেওঁ তাক লৈও ইতিমধ্যে কবিতাসমূহ লিখিছিল বা সেইসমূহৰ বিষয়ে কৈছে। আৰু ইতিমধ্যে যিহেতু 29 ডিচেম্বৰৰ পৰা গুৱাহাটী গ্ৰন্থমেলা আৰম্ভ হ'ব, তাতো তেওঁ কি কি গ্ৰন্থ আহিব বা কি কি কবিতা পঠিয়াব তেওঁ ইতিমধ্যে কৈছে। এনেদৰে আমি কথা পাতি যাবলৈ যত্ন কৰিম যিসকল ব্যক্তিয়ে অসমীয়া সাহিত্যলৈ বা অসমৰ বিভিন্ন ক্ষেত্ৰলৈ তেওঁলোকে বৰঙণি আগবঢ়াই আহিছে, এনেধৰণৰ বিভিন্ন বিষয়সমূহক লৈ আমি উপস্থাপন কৰিবলৈ যত্ন কৰিম। ইমান সময়লৈকে নিউজ18 অসম নৰ্থ ইষ্টৰ বাবে ধন্যবাদ।